অসমীয়া ধাৰাবাহিক জনপ্ৰিয় চিৰিয়েল বিধাতাখন আপোনালোকে দেখা নাপায়। কিয় দেখা নাপায়, কি কাৰণে তেওঁলোকে বন্ধ কৰি আছে চিৰিয়েলখন, সকলো কথা এই ভিডিঅ'টোত ক'ম। যদি আপুনি নতুনকৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰক। চ' ভিডিঅ'টোৰ ফালে আগবাঢ়ো। প্ৰথম কথা, তেওঁলোকে এই বছৰতেই তেওঁলোকৰ বিধাতাখন আৰম্ভ কৰিছিল আৰু এই বছৰতে তেওঁলোকে শেষ কৰিব। এই বছৰ মানে তেওঁলোকৰ প্ৰায় 100টা খণ্ডৰো অধিক পাৰ কৰিছে। যোৱাকালিলৈকে 111টা খণ্ড তেওঁলোকে পাৰ কৰিছে। তাৰপিছত তেওঁলোকে হঠাৎ কি কাৰণে বন্ধ কৰিব বিচাৰিছে সেই কথা আপোনালোকে নিশ্চয় জানিব বিচাৰিব। ত' মই আপোনালোকক এই কথা জনাম। তেওঁলোকে কোৱা হিচাপে তেওঁলোকে কৈছে এখন ধাৰাবাহিক চিৰিয়েল যদি বেছি দীঘলীয়া হয় তেনেহ'লে সেইখন চিৰিয়েলৰ কোনো ধৰণৰ আমেজ নাথাকে। সেইকাৰণে তেওঁলোকে কি কৰিছে, এই চিৰিয়েলখন 111 নাইবা 120টামান খণ্ডত শেষ কৰিব। তাৰপিছত শেষ পৰ্যায়ত সকলো অভিনেতা অভিনেত্ৰীসকলে কোৱা কথা মই আপোনালোকৰ লগত কৈ আছোঁ। অভিনেতা অভিনেত্ৰীসকলে কৈছে যে তেওঁলোকৰ বহুত ভাল লাগিছিল এইখন চিৰিয়েলত কাম কৰি। তেওঁলোকৰ অন্তিম দিনা তেওঁলোকে পাৰ্টি কৰিলে, চেলিব্ৰেশ্যন কৰিলে। তাৰপিছত তেওঁলোকৰ নিজৰ নিজৰ মনোভাৱবোৰ ক'লে। আইমী বৰুৱা নিজৰ মনোভাৱ জনাইছে, তেওঁৰ বহুত দুখ লাগিছে আৰু তেওঁ বহুত কান্দিছে। চ' আপোনালোকেও যদি এই চিৰিয়েলখন চাই বেছি ভাল পাইছিল তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু তলত এটা ধুনীয়া চাই কমেণ্ট কৰি দিব। তেওঁলোকে এই চিৰিয়েলখনৰ নামত বহুত কষ্ট কৰিছিল আৰু তেওঁলোকে ৰাইজৰ ফালৰ পৰা ধুনীয়া সঁহাৰিও পাইছে। তেওঁলোকৰ সকলো টীমটোৰ এটা মিলামিচিৰ ওপৰত কামটো কৰিছিল আৰু তেওঁলোকৰ স্ক্ৰিপ্ট যিজনে লিখে তেওঁ ধুনীয়া ধুনীয়া স্ক্ৰিপ্ট লিখি এইখন চিৰিয়েল বনাইছিল আৰু ৰাইজক উপহাৰ দি গৈছিল। আইমী বৰুৱাক আপোনালোকে দেখিছে যে অলপ আৱেগিক হৈ পৰিছে, কাৰণ তেওঁলোকে একেলগে কাম কৰাৰ পিছত এদিন বিদায় ল'ব লগাত সাধাৰণতে আৱেগিক হৈ পৰিছে আৰু তেওঁলোকে বিদায় পৰত কেক কাটি চেলিব্ৰেশ্যন কৰি আৰু ধুনীয়াকৈ পাৰ্টি কৰি তেওঁলোকে বিদায় ল'লে। আপোনালোকে যদি বিচাৰে এইখন চিৰিয়েল চাবলৈ তেনেহ'লে ৰঙত সন্ধিয়া 6:30 এইখন চিৰিয়েল আপোনালোকে দেখা পাব। আৰু মই বেছি নকওঁ, আপোনালোকে জানেই। চ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক আৰু চেনেলটি ছাবস্ক্রাইব কৰক। আৰু যদি বেছিকৈ জানিবলৈ মন আছে আইমী বৰুৱাৰ বিষয়ে নাইবা বিধাতাখনৰ বিষয়ে তেনেহ'লে আমাক তলত কমেণ্ট বক্সত ধুনীয়া চাই এটা কমেণ্ট কৰি জনাব যে আপুনি এইখন চিৰিয়েল কেনে পাইছিল চাই। আৰু আমি শেষত কওঁ যে যিজন দেউতাক আছিল আইমী বৰুৱাৰ, অৰ্থাৎ আইমী বৰুৱাৰ শহুৰেক আছিল, তেওঁ কৈছে যে তেওঁ নতুন এটা চৰিত্ৰত নতুন এটা এখন চিৰিয়েলৰ সৈতে আপোনালোকক লগ কৰিব। আজিলৈ ইমানে।